Assalamualaikum, good morning. Moi morule apnalo sokolo ke mor YouTube channel Monol Kitchen and Vlog channel loi swagatam janaisu. Are joa kali apnalo kong moi video dibo noarilu mane ei kedin video dia alo kheli meli hoi ase mane gatu iman bhal na hoy. Aru aji atipo ekebare ready hoi golu. Aru aji jehetu rox rakhi bondhon mane. প্রথমতে মই মানে বাস্তব জীবনৰ পৰা আৰম্ভ কৰি ছ'চিয়েল মিডিয়াত লগ পোৱা ভাইটি দাদা সকলোকে ৰাখি বন্ধাৰ শুভেচ্ছা জাছিলোঁ আৰু মোৰ যিকেইজন আছে ৰাখি বান্ধিব লগা মানে সেইকেইজন গোটেই দূৰত লগ নাপালোঁ এইবাৰ আৰু ইয়াৰ থ্ৰুদি সিহঁতক ৰাখি বন্ধাৰ শুভেচ্ছা জাছিলোঁ আৰু এতিয়া মোৰ আৰু এটা বহুত ইম্পৰ্টেণ্ট কাম মানে বাকী আছিলে তো আজি সেইটো কৰিব গৈ আছোঁ তেনেহ'লে আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকিব নিশ্চয় গম পাব আৰু আমি যত যাব ওলাইছোঁ তাৰ কাৰণে চাচিমাই ভাজি আছে পিঠা কাৰণ চাচিমাও যাব তেল পিঠা বনাই আছে এয়া চাওক আপোনালোকে আৰু আমি ক'ৰবাত গ'লে মানে পিঠাটো লৈ যামেই আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বোৰ চাইছে নিশ্চয় দেখিবলৈ পাইছে সেইদিনাখন বৰিগাঁৱত গৈছিলোঁ তো তাতে মানে কাটা পিঠাটো লৈ যোৱা হৈছিল আৰু ইয়াতে তেল পিঠা এইবিলাক চাচিমাই বনাই আছে চাওক ইমান ধুনীয়াকৈ মানে ফুলি উঠিছে পিঠাবোৰ আপোনালোকে চাওকচোন ইমান ধুনীয়াকৈ ফুলি উঠিছে আৰু পূৰা ছফ্ট হৈছে মানে একেবাৰে ছফ্ট মানে খালে আপোনালোকৰো কিন্তু একেবাৰে খাই থাকিব মন যাব তাৰপিছত আৰু এবাৰ ওলটাই দিছে আর আমি এনে তেল পিঠাটো মানে বনাব সবেই জানে ন কিন্তু আমি কেনেকৈ বনাওঁ সেইটোৰ ওপৰত মই এটা আপোনালোকক ভিডিঅ' আগবঢ়াম নেক্সটত এতিয়া আমি গৈ আছো আৰু ক'ত গৈ আছো সেইটো এতিয়া নকওঁ আপোনালোকে গম পাব আৰু মোৰ লগত কোন কোন আছে আপোনালোকক দেখাই আছো মোৰ লগত আছে শাসিমা আৰু এজনী শাসিমা আছে আৰু ভণ্টি এজনী আছে আৰু বিলপিলি ড্ৰাইভাৰৰ ভাইটি হয় আৰু আগত আছে ভাইটি এজন এতিয়া গৈ লওঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ আৰু ফাইনেলি আমি আহি পালোঁ আৰু এতিয়া আপোনালোকক কৈছোঁ ক'ত আহিছোঁ মানে আমি আহিছোঁ ভেকচিন ল'ব এতিয়াও মানে ফাৰ্ষ্ট ড'জটো লোৱাই নাছিলোঁ যিহেতু মই ইনজেকশ্যন ল'বলৈ মানে একেবাৰে মানে ভয় কৰোঁ বহুত ভয় লাগে মোৰ কিন্তু উপায় নাই এইটো ল'ব লাগিব ন সেইকাৰণে আজি ভেকচিন ল'ব আহি গ'লোঁ আৰু ইয়াতে ভেকচিন লৈ তাৰপিছত ক'ত যাম দেখা পাব আৰু আপোনালোকে ভেকচিনটো ল'লোঁ একেবাৰে বিষাই আছে আৰু অলপমান ব্লাডো ওলাইছে তাৰপিছত ভেকচিন লোৱাই কিনে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ যিহেতু ফ্ৰী আৰু তাতে মানে ভিডিঅ' কৰাটো ইমান সুবিধাজনক নাছিল মানে ইনজেকশ্যনটো লৈ ল'লোঁ যিহেতু ল'বই লাগিব চৰি ভেকচিনটো মানে আৰু বহি আছোঁ ইয়াতে অলপমান সময় বহিব দিছে আৰু আছে লগত দুজন ভাইটি অলপমান ইফালে ইহঁতে মানে চাৰ্টিফিকেটখন বিচাৰি আছে মানে ডাউনলোড কৰি আছে আৰু ইয়াৰ পৰা এতিয়া সেইদিনা যে বাহঁতৰ ঘৰত গৈছিলোঁ বাহঁতৰ ঘৰত যাম আপোনালোকে ভিডিঅ'টো চাই থাকক
আৰু ভেকচিন দিয়া হৈ গ'ল, এতিয়া যাম বাহঁতৰ ঘৰত, মানে সন্মুখতে সেইটো ৰাস্তাৰে যাব লাগিব। সেইদিনাখন গৈছিলোঁ মিতালী মই, আপোনালোকে মোৰ মালিকৰ ভিডিঅ'টো যদি চাইছে নিশ্চয় গম পায়। আৰু এতিয়া গৈ আছোঁ, আৰু মোৰ চুলিখিনি চাওকচোন কেনেকুৱা যে হৈছে, মানে যিহেতু মোৰতো ভিজাই গৈছোঁ আৰু শ্বেম্পু কৰিছিলোঁ, তাৰ কাৰণে শুকোৱা নাই, একেবাৰে কেনেকুৱা যে দেখা হৈ গৈছে। আৰু এইখন হৈছে বাহঁতৰ সন্মুখৰ স্কুল, এইখন হৈছে লালমাটি জাতীয় বিদ্যালয়, আৰু বহুত ডাঙৰ স্কুল, প্ৰাইভেট স্কুল হ'লেও মানে চাওক ইমান ধুনীয়া স্কুলখন। মই তাইকো দেখাই দিলোঁ, চাওক ইমান ধুনীয়া স্কুলখন। আৰু এতিয়া চাচিমাই মানে গেটখন খুলি আছে, আমি ভিতৰত যাম, আৰু আহি লগ নকৰিলে বেয়া কথা। আৰু বাৰ মানে ডাঙৰ বাইদেউ সেইজনী, তাত যিজনী মানে নাৰ্চ কৰে, আমাক ভেকচিনটো দিলে। আৰু ফুলবিলাক চাওক ইমান ধুনীয়া ধুনীয়া ফুল, এতিয়া চাচিমাহঁতে হাত ভৰি ধুই আছে, মই বেলটো বজাই দিলোঁ। তাৰপিছত ভিতৰত সোমাই যাম, ভিতৰত সোমাই আপোনালোকক লগ পাই আছোঁ। এতিয়া আমি বাহঁতৰ ঘৰত আহি পালোঁ, সেইদিনাখনো মানে ইয়াৰ পৰা হেৰি কৰিছোঁ, সেইদিনাখনৰ ভিডিঅ'টোতো মানে আছিল, এইটো ৰুমৰ পৰা শ্বুট কৰিছিলোঁ। আৰু ইয়াতে আছে ভাইটি, মই গোটেইকে যেনেকৈ আছে ৰস, তাৰপিছত সেইজন হৈছে মুন্না, আৰু হৈছে মিৰাজুল, আৰু এইফালে আছে এজনী ভণ্টি ৰশ্মি। আৰু ইকেইজন মানে মোৰ কেনেকুৱা হয়, মানে কি কি টাইপৰ মানে ভাইটি ভণ্টি হয়, সেইটো আপোনালোকক আজিয়ে নকওঁ মই, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিলে নিশ্চয় পিছত গম পাব। আৰু এতিয়া ইয়াতে অলপমান জিৰাই লওঁ, চাওঁ কি আপোনালোকক দেখুৱাব পাৰোঁ, মই ভিডিঅ'টো চাই থাকক। আৰু আৰু চাচিমাহঁতে এইটো ৰুমত খাই আছে, কথা পাতি আছে। আৰু এইকেইটা এতিয়া খোৱা লোৱাত পুৰা ব্যস্ত, মানে একেবাৰে খাই আছে, আপোনালোকে চাওকচোন। আৰু মই একেবাৰে, আপোনালোকে মোক চাওক খাব নপৰা নিচিনাকৈ, মানে মই মজিয়াত বহি লৈছোঁ, আৰু বোলে বিস্কুট আৰু চাহ খাই আছোঁ, আৰু বিস্কুটখন মানে চাহত ভিজাই খাই মোৰ ভাল লাগে, আৰু বাকীকেইটাও মানে খাই আছে পুৰা। আৰু এতিয়া লুচি নাখাওঁ, মানে গেষ্টিক হ'ব, আৰু কাটা পিঠা যদিও মই নাখাওঁ, কিন্তু আজি ভাবিলোঁ এটা খাই দিওঁ, ইমান আশাকৈ বনাইছে আমি আহিম বুলি, এইটো কাটা পিঠা। এতিয়া আমি ঘৰত যাম, আৰু এয়া ঘৰত যাব ওলালোঁ। আৰু এইখিনি মই ভাইটি এজনে মানে ধুনীয়াকৈ অলপ শ্বুট কৰি দিলে অলপ শ্ল'মত, আৰু এতিয়া ঘৰত যাম, মোৰ একেবাৰে লাজ লাগি গৈছিল, ভাত খাব জোৰ কৰিছিল কিন্তু ভাত নাখালোঁ, মানে আমি ভালেকেইজন আহিছোঁ ন, আৰু ঘপকৈ আহিছোঁ। এতিয়া আপোনালোকক বাই বাই, মই ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ, আৰু এইখন পিলপিলিতে আমি যাম। আৰু আহি আহি ইয়াতে আপোনালোকে নিশ্চয় বঙাইগাঁও ডিষ্ট্ৰিক্টৰ কয়াকুজিয়াৰ নাম নিশ্চয় শুনিছে, কয়াকুজিয়া পাৰ্ক এইটো ৰাস্তাৰে যায়। আৰু যিহেতু এতিয়া বন্ধ আছে, খুলিলে মই এটা ভিডিঅ' আপোনালোকক নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইখিনিতো গমেই পায়, এইখিনি ঠাই নেদেখুৱালে মোৰ ভাল নালাগে আমাৰ ইয়াৰে, তো এইখিনি ঠাই মই এবাৰ দেখুৱামে আপোনালোকে, মোৰ আগৰ ভিডিঅ' যদি চাইছে নিশ্চয় গম পাইছে। এতিয়া ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ। এই
গাইজ এতিয়া ঘৰত আহি পালোঁ আৰু আহি ফ্ৰেছ হোৱা নাই এতিয়ালৈকে আৰু কিন্তু মানে ভেকচিন দিয়া অৱস্থাটো বেয়া হয় নেকি হাতখন মানে লাহে লাহে ওপৰত উঠা হৈ গৈছে আৰু বিষায় আৰু এতিয়া আপোনালোকক মই এটা বস্তু দেখুৱাবলৈ লৈছিলোঁ যিহেতু মই যোৱাকালি ভিডিঅ' দিয়া নাই আৰু যোৱাকালি আগৰ দিনাখন কৈছিলোঁ যে আমাৰ ইয়াতে মানে মহৰম পাতিব তো মহৰমৰ অলপমান মানে মই ভাইটি এটাৰ সহায়ত ভিডিঅ' কৰি আনিছিলোঁ এতিয়া আপোনালোকে সেইখিনি চাওক আৰু মই ফ্ৰেছ হৈ আহোঁ আৰু সেইদিনাখন মহৰমত চাওক ইয়াতে মানে কি হ'ব মানে খিচাৰি খোৱা হ'ব এই সৰু সৰু ভাইটি ভণ্টিবিলাক আহিছে ইতিমধ্যে কিন্তু বেছি ভিৰ নাই যিহেতু ক'ভিড তথাপি অলপ থুলমূলকৈ পাতিছে আৰু নহ'লে ইমান ডাঙৰ আমাৰ গাঁওখন কিন্তু সেই হিচাপত মানুহ একেবাৰেই কম আপোনালোকে নিজেই দেখিবলৈ পাইছে আৰু মই যিহেতু ভিতৰত নোসোমোৱা ভাইটি এজনে মানে হেল্প কৰি দিলে এইবোৰ চাওক একেবাৰে কাঁহী বাতি লৈ ইয়াতে বহি গৈছে আৰু এইটো হৈছে আমাৰ ঘৰ মছজিদ আৰু এইকেইজন পুৰা বহি আছে চাওকচোন এজন দাদা হয় আৰু এইকেইজন পুৰা বহি আছে গোটেইকেইটাই কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে দেই আৰু এইকেইটা সৰু সৰু বিটলা আৰু ইয়াতে বনাই আছে খিচাৰি আপোনালোকক দেখাই আছোঁ এইবোৰ খিচাৰি বনাই আছে মাংস ইয়াতে ব্ৰইলাৰ দিছে নেকি মই মানে অনাটো দেখিছোঁ আৰু লুনিৰ ঘৰত বহি আছিলোঁ তো তাৰ পৰা দেখা পাইছোঁ আৰু এই ইয়াতে মানে কি কৰি আছে মানে আগতে হৈছে অলৰেডি আৰু ইয়াতে এইবোৰ মানে পেকেট কৰি আছে মানে প্ৰতি ঘৰে ঘৰে এটাকৈ পেকেট দিয়া হ'ব যিহেতু প্ৰত্যেকে নাহে হে গাইজ মই ফ্ৰেছ হৈ আহি গ'লোঁ ভাত খোৱা নাই এতিয়ালৈকে ভাত খাম এইবাৰ অলপমান মানে ৰুচিও নাই ইমান আৰু এইখিনি দেখা হ'লোঁ যিহেতু মানে কৰোণা পৰিস্থিতি যাৰ কাৰণে মহৰমটো থুলমূলকৈ পতা হৈছিল আৰু ভিডিঅ'টো মানে সেইদিনাখনৰে আছিল পৰহি আছিল মানে যিদিনাখন আপোনালোকক কৈছিলোঁ আৰু মোৰ আগৰ ভিডিঅ' চালে নিশ্চয় গমেই পাইছে আৰু আজি এইখিনিয়ে দেখুৱালোঁ মানে ভেকচিনটো লৈ আহিলোঁ আৰু আপোনালোকে দোৱা কৰিব যাতে জ্বৰ চৰ একো নহয় মানে বহুদিন জ্বৰত ভুগিলোঁ অলৰেডি সেইকাৰণে নহ'লে আৰু ভিডিঅ' বনোৱা নহয় বাছ আজি এইখিনি দেখুৱালোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাইছে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোক আগবাঢ়ি যোৱাৰ সহায় কৰিম বুলি ভাবে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত কিন্তু ঘণ্টিটো দবাবলৈ নাপাহৰিব ধন্যবাদ ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে